জে জে এম অর্থাৎ জল জীবন মিশন একেবারে সহজ ভাষাত কবলৈ গলে বিশুদ্ধ খোৱা পানী যোগান আঁচনি এনেকৈ ভাৰত চৰকাৰৰ অধীনত যি বনোৱা হৈছিল আৰু আজি আমাৰ পুৰণ লোপৰা গাঁৱত এক অপেনিং চেৰিমনি একচুৱেলি আমাৰ মাজত আহি ইতিমধ্যে উপস্থিত হৈছে ৰাণীগঞ্জ ব্লকৰ বি ডি অ' ছাৰ, বাগমাৰী জি বি ছেক্ৰেটেৰী ছাৰ, আমাৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ ছাৰ, আৰু মই দেখুৱাইছোঁ এক খুব সুন্দৰ আঁচনি বুলি ক'ব লাগিব। বলক মই ভিডিঅ'টো আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ আৰু গোটেইখিনি দেখুৱাম আজি এই আঁচনিৰ বিষয়ে। ওৱান টু থ্ৰী আমাৰ অপেনিং আজি আৰু লগতে মিঠাই খোৱা হ'ব, গতিকে বলক ভিডিঅ'টো মই আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ। মই আজি ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ, ইয়াত দেখিছে এইটো বৰিং আৰু বৰিঙৰ তলত একচুৱেলি মটৰ আছে 300 ফুট মানে ডিপ তলত আছে আৰু এই পানীখিনি এদি উঠি পেলাই এনেকৈ পাইপেদি চিধা শ্বাৱাৰত আহি যাব। মই শ্বাৱাৰটো দেখুৱাই আছোঁ আপোনালোকক, এনেকৈ উঠি আছোঁ আৰু এনেকৈ শ্বাৱাৰেদি পানীখিনি উঠি পেলাই আহি আমাৰ এই ফিল্টাৰ, ইয়াতে দুটা ফিল্টাৰ আছে, এই ফিল্টাৰ হ'ব আৰু ফিল্টাৰ হোৱাৰ পিছত পানীখিনি ক'ত যাব, আমাৰ ৰিজাৰ্ভাৰ, ইয়াৰ ৰিজাৰ্ভাৰ, ইয়াতে পানীখিনি জমা হ'ব ৰিজাৰ্ভাৰ আৰু ৰিজাৰ্ভাৰৰ পৰা পানীখিনি এই যে পাইপ দেখি আছে আপোনালোকে এই পাইপেদি এনেকৈ ঘৰত সোমাব। আৰু ঘৰত মই আহি আছোঁ, ঘৰৰ ভিতৰত কিনি কেনেকুৱা প্ৰচেছ হয় আৰু তাতে প্ৰচেছ হোৱাৰ পিছতে পানীখিনি ওপৰলৈ যাব, ইয়াৰ পৰাহে আমাৰ গাঁৱত মানে গৈ পাব পানীখিনি। তো ইয়াৰ ভিতৰত কি আছে মই দেখুৱাইছোঁ এতিয়া, আৰু যিহেতু আজি অপেনিং কৰা হ'ল তো মই বেলুন এটা পাওঁ ফুটাই দিছোঁ, এনেকৈ পৰিৱেশখিনি দেখুৱাইছোঁ ভিতৰত কেনেকুৱা ধৰণৰ প্ৰচেছ হয়। আৰু যিহেতু আজি অপেনিং আছিল, অপেনিং চেৰিমনিত এনেকৈ ইহঁতে আহি মিঠাই এটাই খাই আছে, চিংৰা খাই আছে, বাকী বহুতে গৈছে কিন্তু এতিয়ালৈকে ইহঁতে খায়েই আছে, মানে গোটেইখিনি শেষ কৰাৰ পিছতে যাব। তো মই দেখুৱালোঁ বাহিৰৰ পৰা যিখিনি পানী আহে একচুৱেলি পানীখিনি এই তলৰ যিটো পাইপ দেখিছে আপোনালোকে এইটো দি মানে এনেকৈ প্ৰচেছ হৈ যায়, এইফালেদি এনেকৈ প্ৰচেছ হৈ যায়। তো প্ৰচেছ হৈ যোৱাৰ সময়ত আমাৰ কেমিকেল আছে ইয়াতে, এইটোত কেমিকেল আছে আৰু এইটো হ'ল মিনি ফ্লো পাম্প। এই পাম্পেদি আমাৰ কেমিকেলখিনি আহি এনেকৈ আমাৰ ওপৰত যিখিনি পানী যাব এই পানীখিনি ইয়াতে কেমিকেলখিনি মিক্স হ'ব আৰু মিক্স হৈ পেলাই এই পাইপেদি একদম চিধা ওপৰত গুচি যাব। মই দেখুৱাইছোঁ বাকীখিনি এইফালেদি আহিছে পাইপ, এনেকৈ আহি পেলাই পানীখিনি এনেকৈ চিধা উঠি গৈছে ওপৰত, এনেকৈ ওপৰত টেংকি আছে তো গমেই পায়, আৰু টেংকিৰ পৰা তেতিয়া ৰাইজে আমাৰ গাঁৱত পাই যাব। ইয়াতে এটা পাইপ ফিটিঙেই আছে, এনেকৈ পানীখিনি পাই যাব। যিহেতু পানী প্ৰাণ, তো পানী আমাৰ এনেকৈ অভাৱত নষ্ট কৰাটো একদম বহুতে নিন্দনীয় কাম, গতিকে মই নষ্ট নকৰিলোঁ, জাষ্ট দেখুৱাইছোঁহে। আৰু এতিয়া পুৰা দায়িত্ব কিন্তু কাকাৰ ওচৰত, কাকা গোটেই বস্তুখিনিতো ট্ৰেইনিংটো দিছে, বুজিতো লৈছে, তো ভালকৈ চলাব লাগিব আৰু। আৰু আজি আনুষ্ঠানিকভাৱে বি ডি অ' ছাৰে এই দায়িত্ব অৰ্পণ কৰিছে আমাৰ গাঁৱৰ প্ৰফুল্ল নাথ খুৰাৰ হাতত, যাতে এইখন ৱাটাৰ ছাপ্লাই খুব সুন্দৰভাৱে চলে, পৰিচালনা হয়। আৰু যিহেতু আমাৰ ৰাণীগঞ্জ ব্লকৰ বি ডি অ' ছাৰ আছে আৰু আমাৰ বাগমাৰী জি বি ছেক্ৰেটেৰী ছাৰ আছে আৰু আমাৰ ইঞ্জিনিয়াৰ ছাৰ আছে আৰু আমাৰ ঠিকাদাৰ আছে, গতিকে ছাৰৰ পৰা অলপ জানিব বিচাৰিম, কাৰণ যিহেতু বহুতে শংকিত হয় কেতিয়াবা যে আমাৰ এই জে জে এমৰ যি পানী যিখিনি ছাপ্লাই হ'ব এইখিনি মানে একচুৱেলি 100% পিয়'ৰ হ'বনে নাই, গতিকে আমি ছাৰৰ পৰা জানিব বিচাৰিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকে চালে নিশ্চয় গম পাব। ছাৰ আজিৰ পৰা অপেনিং হৈ গ'ল, ছাৰ বহুতে শংকাত ভুগি আছে এতিয়াও যে আমাৰ খোৱা পানীখিনি উপযোগী হ'লনে নাই ছাৰ? এতিয়া জানে আপোনালোকে, হয় ছাৰ, ভাৰত চৰকাৰৰ নিৰ্দেশত, অসম চৰকাৰৰ তত্বাৱধানত, হয়, আৰু আমাৰ পাব্লিক হেল্থ ডিপাৰ্টমেণ্টৰ, হয়, তেওঁলোকৰ দ্বাৰা পৰিচালিত, হয় হয়, আমাৰ পুৰণি লাওপাৰাটো আজি এইটো উদ্বোধনী কৰা হ'ল। আপোনালোকে ৰাইজক অনুৰোধ জনাইছোঁ, ৰাইজে যাতে ইয়াক সংৰক্ষিত কৰি ৰাখি বিশুদ্ধ খোৱা পানীখিনি খাই থাকিব পাৰে, এইখিনি মোৰ ক'বলৈ। আৰু ছাৰ আমি জেনেৰেলি 20 ফুট বা 30 ফুটত এই পুৰাণলপৰা এলেকাত আমি পানী পাওঁ ছাৰ, আৰু এইটো মই শুনিছোঁ আপোনালোকে কৈছে মিটিঙত যে 300 ফুটলৈকে তলত আছে, 300 আছে যিহেতু, হয় ছাৰ, গতিকে 300ৰ পৰা পানী যেতিয়া উঠিব উঠাৰ লগে লগে তাৰ বেক্টেৰিয়া নাইকিয়া হৈ যাব। ধন্যবাদ। আৰু এয়া আছিল আমাৰ ৰাণীগঞ্জ বি ডি অ' ব্লকৰ বি ডি অ' হয় একচুৱেলি, আৰু আমাৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আৰু আমাৰ বাগমাৰী জি পি ছেক্ৰেটেৰী ছাৰ আৰু লগতে আমাৰ জিন্না আলী কণ্ট্ৰেক্টৰ হয়, গতিকে আমাৰ জে জে এম আৰু খুব একদম বিশুদ্ধ পানী বুলি ইতিমধ্যে ঘোষণা কৰি দিছে আৰু এইখিনি পানী খোৱাত আমাৰ কোনো আপত্তি নাই আৰু সংৰক্ষিত কৰি আমি ভালকৈ পানীখিনি ব্যৱহাৰ কৰিব লাগিব ভাল কামত। থেংক ইউ ছাৰ, থেংক ইউ ছাৰ।